নমস্কার সকলোকে। মই ইয়াৰ আগৰ ভিডিঅ'টোত জনাইছিলোঁ যে লাভলীনা এদিনৰ আলহী হৈ আমাৰ ঘৰলৈ আহিছিল আৰু তাৰে খোৱা বোৱাৰ কিছু দৃশ্যাংশ মই আগৰ ভিডিঅ'টোত আগবঢ়াইছিলোঁ আৰু আজি খোৱা বোৱাৰ পিছত অলপ সময় অন্তৰংগভাৱে কথা পাতিছিলোঁ লাভলীনাৰ লগত আৰু তাৰে অকণমান ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। আমাৰ ভাত পানী খোৱা হৈ গ'ল, লাভলীনাৰ লগত আমি এসাঁজ সকলোৱে একেলগে খালোঁ, খুবেই ভাল লাগিলে। আৰু প্ৰথমে মই নিজ হাতে কৰা এয়া এটা বাঁহৰ টাবৰ সৈতে এটা ফুলৰ পুলি মই লাভলীনাক উপহাৰ দিব খুজিছোঁ। বৰ ধুনীয়া লাগিছে এইটো। বহুত বহুত অভিনন্দন তোমাক, আৰু খেল ৰত্ন পোৱাৰ পিছত তোমাক প্ৰথমবাৰ লগ পাইছোঁ, আৰু তোমাক কেনেকুৱা লাগিছে? বহুতে বেছি ভাল লাগিছে, যিহেতু ইমান এটা আশা কৰা নাছিলোঁ মই এবাৰ, তথাপিও খেল ৰত্নটো পোৱা গ'ল। এটা প্লেয়াৰৰ কাৰণে যিহেতু খেলৰ সকলোতকৈ ডাঙৰ এৱাৰ্ডটোৱে হয় খেল ৰত্ন, সৰ্বোচ্চ সন্মান, বহুতেই বেছি ভাল লাগিছে। আৰু যিমান এক্সপেক্ট কৰা নাছিলোঁ আৰু ঘপকে পাই গ'ল, সেইটো কাৰণে দ্বিতীয় বঁটা মানে ভাৰত চৰকাৰৰ পৰা, বহুত ভাল লাগিছে। আমাৰ মৰমৰ লাভলীনাই মেজৰ ধ্যানচন্দ খেল ৰত্ন বঁটা লাভ কৰিছে আৰু 13 নৱেম্বৰত এই বঁটা প্ৰদান কৰা হ'ব। আৰু এতিয়া লাভলীনা কিহত ব্যস্ত, ক'ত আছা, কি কৰি আছা? বৰ্তমান মই বেংগালোৰত আছোঁ, যিহেতু আমাৰ নেশ্যনেল কেম্প আৰম্ভ হোৱা নাই, তাৰ বাবে মই অকলে ট্ৰেইনিং কৰিবলগা হৈছে। আৰু নেক্সট ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে, ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে এতিয়া ট্ৰেইনিং কৰি থকা হৈছে। বেছিকৈ নিজৰ ফিটনেছৰ ওপৰতহে বেছি ট্ৰেইনিং কৰা হৈছে, ষ্ট্ৰেংথ কণ্ডিশ্যনিঙৰ ওপৰত বেছি কাম কৰা হৈ আছে। আৰু এতিয়া নেশ্যনেল কেম্পটো কেতিয়া পৰা হ'ব? নেশ্যনেল কেম্প ভালকৈ এতিয়ালৈকে ডিচাইড কৰা নাই, তথাপিও চাগে নেক্সট সপ্তাহৰ পৰা আৰম্ভ হোৱাৰ কথা চলি আছে। এতিয়া অলিম্পিকৰ আগত আৰু এতিয়া অলিম্পিকৰ পিছৰ যিখিনি ট্ৰেইনিং, কিবা পাৰ্থক্য আছে? অলিম্পিকৰ আগত যিহেতু আমি কণ্টিনিউ ট্ৰেইনিং হৈ আছিলে একেবাৰে অলিম্পিকৰ কাৰণে, বহুত এটা কম্পিটিশ্যন, ডাঙৰ কম্পিটিশ্যন আগতলৈ ট্ৰেইনিং কৰা হৈছিলে ইমান বছৰৰ, কিন্তু অলিম্পিকৰ ওচৰত পালে এইখিনি মেণ্টেলি গোটেইখিনি চেঞ্জেই হৈ থাকে। কিন্তু এতিয়া অকণমান ফ্ৰী মতে ট্ৰেইনিং কৰিব পাৰিছোঁ, বুজাটো নাই আৰু, টেনশ্যনটো নাই, সেই বুজাটো নাই এতিয়া। তথাপিও ৱৰ্ল্ড চেম্পিয়নশ্বিপ আহি আছে, তাৰ বাবে ট্ৰেইনিং কৰা হৈছে। কিন্তু মোৰ কাৰণে মই এই ৱৰ্ল্ড চেম্পিয়নশ্বিপটো এটা বহুত বেছি ষ্ট্ৰেছ নিচিনাকৈ লোৱা নাই, যিহেতু মই নিজকে চেক কৰি চাবৰ কাৰণেহে এই ৱৰ্ল্ড চেম্পিয়নশ্বিপটো খেলিলা হয়। আৰু এতিয়া তোমাৰ সপোনটো আছে সোণৰ পদক এটা পোৱা, নহয় জানো, অলিম্পিকত আমাৰ শুভকামনা সদায় আছে, সকলোৰে আছে। তাৰপিছত সেইটোৰ বাহিৰেও তোমাৰ অন্য সপোন আৰু কি আছে? অন্য সপোন বুলি ক'বলৈ গ'লে, যিহেতু এতিয়াতো মেইনটোতো অলিম্পিকেই হয়, অলিম্পিকত গ'ল্ড মেডেল অনাটোৱে মোৰ সপোন। আৰু মোৰ নেক্সটতে এটা আছে যে যোনটো এতিয়া আমাৰ ষ্টেডিয়াম দিছে, সেই ষ্টেডিয়ামটো অকণমান চাইণ্টিফিক হেৰিত বনোৱাত হয়, সেই ষ্টেডিয়ামটো যদি গভৰ্মেণ্টে দিছে, সেইটো অকণমান চাইণ্টিফিক হেৰিত ৰখা কৰাব বিচাৰিছোঁ, যিহেতু ইণ্ডিয়াত আজিলৈকে তেনেকুৱা এটা হেৰি হোৱা নাই চিষ্টেমত। যিখিনি নেপালা সৰুতে সেইখিনি যাতে আমাৰ ল'ৰা ছোৱালীয়ে পায়, হয় সেইটো কৰিব বিচাৰিছোঁ। আৰু ভৱিষ্যতে এটা আৰু এটা আছে যে মই এখন এনেকুৱা স্কুল খুলিব বিচাৰিছোঁ, স্কুলৰ নিচিনাই, য'ত মানে স্পৰ্টছ চায়েন্সৰ ওপৰত হেৰি কৰাটো, আমাৰ এতিয়া ফিজিকেল এডুকেশ্যনৰ ওপৰত কাম কৰা হয় কিন্তু সেইটো স্কুলত নাথাকে, যিহেতু থিয়ৰিও থাকিব, সকলোখিনি তাত থকাকে এখন স্কুল মই নিজে খুলিব কাৰণে আছে ভৱিষ্যতৰ। আৰু হয়, সেইটো বহুত ভাল কথা, আমাৰ নতুন উঠি অহা ল'ৰা ছোৱালীৰ কাৰণে লাভলীনাই কিবা এটা আশা পুহি ৰাখিছে কৰিবৰ কাৰণে, লাভলীনাই আশা পূৰণ হ'ব আমি ইয়াই কামনা কৰিছোঁ। আমি লাভলীনাৰ লগত আগতেও বহুত কথা পাতিছোঁ, আপোনালোকক ভিডিঅ' দিছোঁ, এতিয়া এটা কথা কিন্তু আমি এতিয়ালৈকে জনা নাই যে লাভলীনাৰ শিক্ষাৰ বিষয়ে আমি এতিয়ালৈকে পতা নাই লাভলীনাৰ লগত, এতিয়া তুমি কি কৰি আছা? বৰ্তমান মোৰ গ্ৰেজুৱেশ্যন কমপ্লিট হোৱা নাই, যিহেতু খেলত থকাৰ কাৰণে মই 12 পাছ কৰিছিলোঁ বি বৰুৱা কলেজৰ পৰা গুৱাহাটী। আৰু তুমি মেট্ৰিক মই বৰপথাৰ গাৰ্লছ হাইস্কুলৰ পৰা পাছ কৰিছোঁ, আৰু বি বৰুৱাৰ পৰা, হয় বি বৰুৱাৰ পৰা 12 পাছ কৰিলোঁ, কিন্তু তেতিয়া 2016 চনতে মই 12 পাছ কৰিলোঁ, কিন্তু তাৰপিছৰ পৰা গ্ৰেজুৱেশ্যনটো 2-3 বাৰ মই বেলেগ বেলেগ কলেজতো লগোৱা হ'ল, কিন্তু এক্সাম দিবৰ কাৰণে একেবাৰে আহিব নোপোৱাৰ কাৰণে মই থাকিয়ে গ'ল, একেবাৰে এডমিশ্যন লৈ থোৱা থাকে, এক্সাম দিব নোৱাৰে। এতিয়াও এনেকুৱা হৈ আছে যে এডমিশ্যন লৈ থোৱা আছে কিন্তু এতিয়াও মই মানে দিব পৰা নাই, অপেনতো এতিয়া লৈ থোৱা আছে, আৰু মই কটনতো লোৱা আছে এবাৰ এডমিশ্যন, তাতো
এক্সাম দিয়া হোৱা নাই এতিয়ালৈকে, পৰীক্ষা হ'বহে আৰু এতিয়া হ'বহে ফাৰ্ষ্ট আৰু। ছেমিষ্টাৰ। এতিয়া তোমাৰ বিদেশত কোচিং কৰাৰ কথা ভাবিছা নেকি? বিদেশত কোচিং কৰা মানে বৰ্তমান এনেকুৱা একো হোৱা নাই যে মোক কৈছে যে নেশ্যনেল কেম্প আৰম্ভ হোৱা নাই। নেশ্যনেল কেম্প আৰম্ভ হোৱাৰ পিছতহে আমাক বাহিৰত ট্ৰেইনিঙৰ কাৰণে নিয়া হয়। এতিয়া ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ কাৰণে যোনটো ট্ৰেইনিং হ'ব সেইটো ইণ্ডিয়াতে হ'ব, কাৰণ বেছি টাইম নাই আৰু, ডিচেম্বৰ 4 তাৰিখৰ পৰা হোৱা কথা আছে। তাৰপিছত লাহে লাহে ঘপকে ডিচিশ্যন নলয় আমাৰ ফেডাৰেশ্যনে, চলি থাকে তাৰ মাজতে, যদি লাগে যে আমাক ট্ৰেইনিং বাহিৰত কৰিবলগীয়া আছে তেতিয়া লৈ যাব যায়। আৰু এতিয়া তুমি DSP পদটো পালা, এতিয়া তুমি সেইটো কেনেকে কি কৰিম বুলি ভাবিছা? DSP মই নিশ্চয় ল'ব বিচাৰিছোঁ, কাৰণ মই যিহেতু খেলি আছোঁ আৰু খেলি থকাৰ সময়তো মোৰ বহুতখিনি বস্তুৰ প্ৰয়োজন হয়। সেইখিনি বস্তু পাবৰ কাৰণে যদি মই মই কওঁ এতিয়া মই যিহেতু যেতিয়া এপ্লাই কৰোঁ তে বহুত বেছি টাইম লাগি যায়, এটা প্ৰচেছত যায়। যদি মোৰ হাতত নিজৰ হাততে যদি পইচা থাকে সেই বস্তুখিনি মই নিজেও কিনি ল'ব পাৰোঁ সোনকালে, সেনেকে এইটো হ'ব। আৰু এটা চাকৰি সকলোৰে কাৰণে প্ৰয়োজন হয়। আৰু মই ভাবোঁ যে DSP পদত মই জইন কৰিলে মোৰ গেমত একো ইফেক্ট নপৰে, কাৰণ মোৰ ডিউটি হ'ব মই দেশৰ কাৰণে মেডেল লৈ অহা, আৰু মোৰ ডিউটি হ'ব মোৰ ট্ৰেইনিং কৰা। সেইটো কাৰণে মোৰ এটা কাৰণে এটা ছাপৰ্ট হ'ব, মই নিশ্চয় ল'ব বিচাৰিম। আমি সকলোৱে জানোৱে যে 2012 চনত লাভলীনা ঘৰৰ পৰা চাইকেণ্ডলৈ গৈছিলে। 12 চনৰ পৰা তোমাৰ এই ধৰা অলিম্পিকলৈকে এই সময়খিনিৰ কথা অকণমান কোৱাচোন। প্ৰথম মই চাগে কৈছিলোঁ যে প্ৰথম মই 2012 চনত স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াত জইন কৰিলোঁ। জইন কৰা যিহেতু মই বক্সিং তেতিয়ালৈকে শিকাই নাছিলোঁ, তেতিয়া মই মুৱাথাই গেমতে আছিলোঁ, আৰু সেই মুৱাথাই গেমতে যিখিনি এটা দুটা পাঞ্চ আছিলে সেইটো খেলি পিনিও প্ৰথম নেশ্যনেলত চেম্পিয়ন হৈছিলোঁ, গ'ল্ড মেডেল লৈছিলোঁ। আৰু গ'ল্ড মেডেল লোৱাৰ পিছতে মই প্ৰথম নেশ্যনেল কেম্প পালোঁ। নেশ্যনেল কেম্পত পোৱাৰ পিছত মোৰ কাৰণে বহুত বেছি কষ্ট হৈছিলে, কাৰণ মই বক্সিঙৰ একো জনা নাছিলোঁ। আৰু নেশ্যনেল কেম্পত কোনো এনেকুৱা নাছিলে যি বক্সিং নজনাকৈ ডাইৰেক্ট যাব পাৰে, ডাইৰেক্ট নেশ্যনেল কেম্পত আহিব পাৰে। বহুতে মানে বহুত বছৰ ট্ৰেইনিং কৰাৰ পিছতহে নেশ্যনেল কেম্প পাইছিলে। তুমি একো নজনা, মোৰ কাৰণে মই একো নজনাকৈ পাইছিলোঁ। তাৰপৰা মোৰ কাৰণে বহুতে বেছি কষ্ট হৈছিলে, কাৰণ বক্সিঙৰ কিছুমান সৰু সৰু মানে বস্তু মই জনা নাছিলোঁ, কথাবিলাকো জনা নাছিলোঁ। যিহেতু এনেকৈ ৰিঙৰ কাষত যোনজন মানুহ ৰখি থাকে সেই মানুহজনক কি কৰে মই সেইটোৱে জনা নাছিলোঁ। সেইটো পানী চানী খুৱাই দিয়ে, টাৱেল চাৱেলে ঘাম চামুচ মুচি দিয়ে, আৰু সেই মানুহজনকে কি কৰে মই জনা নাছিলোঁ। প্ৰথম গৈয়ে মোৰ কাৰণে বহুতে বেছি কষ্ট হৈছিলে, যিহেতু কোনোবাই কিবা এটা কয় মই বুজিয়ে নাপাওঁ, আৰু প্ৰেক্টিচো যেনেদৰে দিয়ে মই প্ৰেক্টিচ ভালদৰে কৰিব নোৱাৰোঁ, কাৰণ মই মোৰ বস্তুবোৰ নিমিলে, মোৰ ৰিদমটোৱেই নাহে। আৰু ফাইটতো এনেকুৱা হয় যে যোনেই আহে, কাৰণ যেতিয়া কম্পিটিশ্যন খেলোঁ, কম্পিটিশ্যনততো নিজৰ একেবাৰে গাত যিমান জোৰ থাকে মাৰি পিনি খেলি দিব পাৰি, কিন্তু ট্ৰেইনিঙত এনেকুৱা হয় যে তাত মই ভুল কৰিব নোৱাৰোঁ। ভুল কৰিলে বহুত মানে যে ভুলটোহে শুধৰাবৰ কাৰণে ট্ৰেইনিং কৰে, আৰু তাত মোৰ ইমানেই ভুল হয় যে সাধাৰণ যোনখিনি ফাইটতো মই ইমানেই বেছিকৈ মাৰি থৈ পিনি গুচি যায়, আৰু মই নিজে মানে নিজৰ ৰুমত গৈ কান্দি থাকিব লগা হয়। আৰু প্ৰথম প্ৰথম বহুতেই বেছি কষ্ট হৈছিলে, যিহেতু ফোন সেইটো সময়ত নাছিলে বুলি ফোন নাছিলে বুলি ক'ব পাৰি, কিন্তু মোক এটা সৰু ফোন দিছিলে ঘৰৰ পৰা, আৰু সেই ফোনটো আমাক অকল দেওবাৰ দিনাখনহে 2 ঘণ্টাৰ কাৰণে দিছিলে, গোটেই সপ্তাহটো মই ফোন পোৱা নাছিলোঁ। আৰু মোৰ কাৰণে এইটোৱে প্ৰব্লেম হৈছিলে যে মই ঘৰৰ পৰা বাহিৰত কেতিয়াও থকা নাছিলোঁ, সদায় মই মাৰ লগতেই শুওঁ। তাৰপিছত তাত গৈ পিনি মই বহুতেই বেছি প্ৰব্লেম হৈছিলে, কাৰণে সেই এনভাইৰনমেণ্টটোৰ লগত মই এডজাষ্ট কৰিবৰ কাৰণে প্ৰব্লেম হৈছিলে, আৰু ট্ৰেইনিঙত ইমানেই কষ্ট হৈছিলে, লগতে মই ইমান মাৰ খাইছিলোঁ। মই আহোঁ আৰু মানে নিজৰ ৰুমত আহি কান্দিয়ে থাকোঁ গোটেই দিনটো, আৰু যোনদিনাখন ফোন পাওঁ, ফোনটো কেতিয়া পাম বুলি ৰখি থকা হয়, আৰু ফোন পোৱাৰ পিছত মই মালৈ ফোন কৰোঁ, আৰু মাও মানে এইফালৰ পৰা কান্দি থাকে, মই বহুতেই কান্দি থাকোঁতেই গুচি যায়গৈ। সেনেদৰে সেই সময়টো বহুতেই কষ্ট, কিন্তু তাৰপিছত লাহে লাহে সেইটোৰ লগত এডজাষ্ট হ'ল, আৰু ট্ৰেইনিংখিনি শিকিবলৈও ল'লোঁ আৰু ভাল কৰিবলৈ ল'লোঁ। মই সদায় মোৰ মনত এইটোৱেই জিদ আছিলে যে মই ভালকৈ কৰিমেই, সেইটো সময়তো এইটোৱে আছিলে যে মই কেনেকৈ ঠিক কৰোঁ, বেলেগবোৰৰ লগত মই কেনেকৈ সমান হওঁ সেইটো আছিলে। তাৰপিছত 2016 চনত প্ৰথম মই ছিনিয়ৰত আহিলোঁ। ছিনিয়ৰত অহাৰ পিছত মোৰ এগৰাকী মেডাম আছিলে সন্ধ্যা গুৰু মেম, যি মোৰ কোচ হয়, তেওঁক লগ পালোঁ। তেওঁ লগ পোৱাৰ পিছতে মই ভালদৰে মানে বক্সিং কি হয় সেইটোৰ বিষয়ে জানিলোঁ, আৰু মই প্ৰথম মেজৰ কম্পিটিশ্যন 2017 চনত
খেলিছোঁ এছিয়ান চেম্পিয়নশ্বিপ আৰু তাত মই মেডেল ল'বলৈ সক্ষম হৈছিলোঁ ব্ৰঞ্জ পদক। তাৰপিছৰ পৰাই আৰু কমনৱেলথ গেমছ এছিয়ান চেম্পিয়নশ্বিপ আকৌ খেলিলোঁ, ৱৰ্ল্ড চেম্পিয়নশ্বিপ দুটা খেলিলোঁ, তাৰপৰাই অলিম্পিক। এই সফলতা আৰু তুমি কোন বুলি ভাবা আৰু ব্যক্তি কোন বুলি ভাবা? এই সফলতাৰ আৰু ব্যক্তি মই কৈছোঁ যে মোৰ মা দেউতাই হয়, যিহেতু মা দেউতাই যিখিনি কষ্ট কৰি পিনি আগবাঢ়ি আহিলে সেইখিনি বস্তু মই দূৰৰ পৰা দেখিহে পালোঁ, সেইখিনি বস্তুৰ লগত থাকি নাপালোঁ। আৰু মোৰ মা দেউতাই যেনেদৰে আমাক শিকাই গ'ল তেনেদৰে আগবাঢ়ি গ'লোঁ। আৰু সৰুৰ পৰা এইটো আছিলে যে মায়ে শিকাইছিলে যে যে আমি ল'ৰাতকৈ কম নহয়, সেই বস্তুটো সদায় মগজত আহিলেই। আৰু যে এনেকুৱা এটা হ'ল যে কৰি দেখাবই লাগিব, মায়ে সদায় এইটোৱে কৈছিলে যে কিবা নহয় কিবা এটা কৰি দেখাব লাগিব। কি কৰিবি এনেকৈ একো নাছিলে, কাৰণ সেইটো সময়ত এনেকুৱা আছিলে যে পাপা বাহিৰত আছিলে, ঘৰখনত কেনেকৈ দুটকা পইচা গোটাই আনো সেইটো কথা ভাবিছিলে। আৰু মাও তিনিজনী ছোৱালী কেনেদৰে পঢ়াওঁ, ভাল মানুহ বনাওঁ সেইটোতে আছিলে। আৰু সেইটোৱে কৈছিলে যে কেনেদৰে মানে কি লাইনত নিলে ভাল হ'ব সেইটো কথা ভবা ইমান চিন্তা হোৱা নাছিলে, কিন্তু এনেকৈ কৈছিলে যে যে মানুহ হ'ব লাগিব, যেনেকৈ হ'লেও তহঁতি ভাল হ'ব লাগিব, চবকে দেখাব লাগিব। কাৰণ ছোৱালী হৈছিলে কাৰণে বহুতে মানে কৈছিলে আৰু যে ছোৱালীয়ে একো কৰিব নোৱাৰে। সেই সময়তো এনেদৰে ভাৱ সকলোৰে হৈছিলে যে ছোৱালীয়ে বিয়া পাতি গুচি যাব, কিনো কৰিব পাৰিব। কিন্তু আজি লাভলীনা আমাৰ ঘৰলৈ নিজে গাড়ী চলাই আহিছে, তাৰোপৰি ঘৰৰ যিখিনি দায়িত্ব সেইখিনি দায়িত্ব তাই খুব ধুনীয়াকৈ পালন কৰি আছে, আমি জানো যিহেতু সেইখিনি কথা। গতিকে মানে পৰ্দাৰ আঁৰতো লাভলীনাৰ যিখিনি কাম সেইখিনি আমি দেখি আছোঁ, ঘৰৰ মাক দেউতাকৰ প্ৰতি, ভগ্নী দুগৰাকীৰ প্ৰতি যি তাই দায়িত্ব খুব ধুনীয়াকৈ পালন কৰি আছে। আৰু তুমি এটা কথা কৈছিলা যে বাহিৰত মানে বিদেশত যিটো ছিষ্টেম শিকোৱাৰ, আমাৰ ভাৰতত সেইটো নাই, চাইণ্টিফিকেলি যিবিলাক শিকোৱা হয় সেইখিনি মানে কৰিবলৈ কি কি কৰিব লাগিব আমাৰ এতিয়া ইয়াত? প্ৰথমতেতো সেইটোৱে যে বহুত আমাৰ ইণ্ডিয়াতে বহুত কম মানুহ আছে যি ছিষ্টেমেটিকভাৱে শিকোৱাৰ হেৰিটো অলপ কম আছে, যিহেতু যোনকেইজনো এতিয়া প্ৰশিক্ষক হয় তেওঁলোকে নিজে খেলি খেলি গৈহে প্ৰশিক্ষক বনেগৈ। তেওঁলোকে যিখিনি বস্তু দেখে, অবজাৰ্ভ কৰে আৰু লয় আৰু তেনেদৰে শিকায়, নিজে যেনেদৰে শিকি আহিছে তেনেদৰে শিকায়। কিন্তু যে খেলৰ ওপৰত পঢ়িব পাৰি, কোনটো বস্তু কৰিলে কি হ'ব, যে মই আজি ইমানটো ট্ৰেইনিং কৰিছোঁ মোৰ কিমান ডেভেলপ হৈছে, সেই বস্তুখিনি চাব পৰাৰ হেৰিটো এনেকৈ চাইণ্টিফিকভাৱে কৰাৰ আমাৰ এতিয়ালৈকে ইমান বেছি নাই, হৈছে লাহে লাহে। সেই বস্তুখিনি ভাবিছোঁ লাহে লাহে হ'বগৈ, সেইখিনিকে তুমি আচলতে কৰিম বুলি ভাবিছা নহয় জানো ভৱিষ্যতে? হয়, আগবঢ়াই নিয়াটো কথা চেষ্টা কৰিছোঁ যে যেনেদৰে যোনকেইজন প্ৰশিক্ষক কেইজনক যেনেকৈ শিকোৱাৰ এটা ব্যৱস্থা কৰিব লাগে, যেনেকৈ অকল প্লেয়াৰকে শিকায় কিন্তু শিক্ষক কেইজনে কিমান জানে সেইটোৰ বিষয়েও অকণমান হেৰি চাব লাগে, যে সেই শিক্ষক কেইজনকো শিকোৱাৰ এটা প্ৰচেষ্টা হাতত ল'ব লাগে তেতিয়াহে। আৰু যদি কোনোবাই ভাল খেলি আহিছে বা যদি নেশ্যনেল খেলি পিনি মেডেল আনিছে, তেওঁলোকে কি বিচাৰে বা প্লেয়াৰৰ, কাৰণ নিজে আমি নিজৰ বডিটোৰ কথা জানো, আমি কিমানটো আমি ট্ৰেইনিং কৰিব পাৰোঁ সেই ক্ষমতাটো আমি নিজে জানিব লাগে প্লেয়াৰে। সেইখিনি যদি কোনোবাই ভাল পাৰফৰ্মেঞ্চ দিছে তেওঁৰ পৰাও সুধিব বিচাৰে, তহঁতি আৰু কি ডেভেলপমেণ্ট বিচাৰ, সেইখিনি ডায়েটটোতো মেইন নহয় জানো, আৰু ডায়েটটোতো মেইনেই হয়। সেই মই কৈছোঁ না, যোনটো স্পৰ্টছ চায়েন্স টিম থাকে তাত ডায়েটৰ লগতে ধৰি কি খাব লাগে, কিমান ট্ৰেইনিং কৰিব লাগে, কিটো ওপৰত ট্ৰেইনিং কৰিব লাগে, মানে নিজৰ ৱেটটো চাই পেলাই সেইমতে কৰিব লাগে ন? হয়। এই যে এটা খেল এখনৰ পিছতো বহুত মানে ইয়াতো পৰে নহয় জানো মুখত, সেইখিনি কিমান দিনলৈকে থাকে চাগে, এইবিলাক দেখিতো বহুত বেয়া লাগে। যেতিয়া খেল চাওঁ, অলিম্পিক যেতিয়া চাই আছো, লাভলীনাৰ যেতিয়া পাঞ্চ পৰিছে, মানে কি ক'ম আৰু, ইয়াত বহুত বেয়া লাগে। হয়, যেতিয়া খেলি থকা হয় সেইটো ইমান এটা অনুভৱ কৰা নহয়, কাৰণ বহুতেই জোৰ জোৰছে মৰা হয়। আৰু কেতিয়াবা তেনেকুৱা হয় যে পাঞ্চ খাই গিৰি যোৱা হয়, প্ৰটেকশ্যনটোতো অকল দাঁততহে থাকে, দাঁততহে থাকে প্ৰটেকশ্যনটো হয়, কিন্তু বডি ইমান গৰম হৈ থাকে যে সেইটো সময়ত অনুভৱেই কৰা নহয়। এইটোহে হয় যে কেনেদৰে বচাওঁ আৰু কেনেদৰে মাৰোঁ, সেইটোতে থকা হয়। কিন্তু পিছত নেক্সট দিনা ৰাতিপুৱা বহুতেই বেছি, বহুতেই বেছি বিষায়। আৰু যদি বেছিয়ে জোৰছে লাগে, কলা চলা হৈ যায়, কেতিয়াবা তেজ চেজ ওলাই যায়, আজিলে ভিডিঅ'টো ইমানতে সামৰো। লাভলীনাৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু সদায় লাভলীনাক মৰম আশীৰ্বাদ দি যাব, তাইৰ যি সপোন আছে সেই সপোন যেন পূৰণ হয় আমি ইয়াকে আশা কৰিছোঁ। এটা দিন লাভলীনাৰ লগত কটাবলৈ পাই আমি খুবেই আনন্দিত।
জীৱনলৈ অহা নানা ঘাট প্ৰতিঘাতক নেওচি অকল দৃঢ় মনোবল আৰু কঠোৰ অনুশীলনৰ বাবেই লাভলীনা আজি এই পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হৈছে। আমি আশা কৰিছোঁ লাভলীনাৰ এই জয়যাত্ৰা অব্যাহত থাকক আৰু আশা কৰিছোঁ লাভলীনাৰ যি ইচ্ছা যি সপোন সেয়া যেন পূৰণ হয় সেয়া যেন সাকাৰ হয়। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ। ধন্যবাদ।